পাকিস্তানী মুসলমান শব্দ আমিতো কেতিয়াও ইউজ নকৰো, কিন্তু মালচন্দ্ৰ পেগু তেওঁ উল্লেখ কৰিছে আমিতো কেতিয়াও এই ধৰণৰ শব্দ নকওঁ, আপোনালোকে জানে বহুত, আৰু মিয়াটো কেতিয়াৰ পৰা কোৱা কৰিছোঁ যেতিয়া আপোনালোকে মানি লৈছে আমি মিয়া বুলি, তাৰ আগতেতো মিয়া শব্দটো আমি নকৈছিলোঁ, খুব সাৱধানে কৈছিলোঁ যে পূৰ্ববংগীয় অনুপ্ৰৱেশকাৰী এই ধৰণৰ শব্দ কৈছিলোঁ। যেতিয়া আপোনালোকে মিয়াটো সৰ্বসন্মতিক্ৰমে মানি ললে যে আমি মিয়া বুলি, তেতিয়াহে আমি মিয়াটো কওঁ, আজি আগতে মিয়া নকৈছিলোঁ। না, আমি সৰ্বসন্মতিক্ৰমে কোনে মানি লৈছে? আচ্ছা, তেতিয়াহ'লে এইটো মই নাজানো, মই মানা বুলি ভাবিছিলো, কাৰণ আমাৰ হেৰি চেঙাৰ চেঙাৰ বিধায়ক তেওঁ মিয়াটো মানি লৈছিলে, এতিয়া যদি মানি লোৱা নাই, এইটো মানা নাই, এইটো মানা নাই, মানা হোৱা। আচ্ছা, তেতিয়াহ'লে অধ্যক্ষ মহোদয়, তেতিয়া ময়ো মানা নাই, ময়ো মোৰ ভাষাটো কাৰেকশ্যন কৰিব লাগিব, কাৰণ কাৰো মনত দুখ দিয়া শব্দ মুখ্যমন্ত্ৰীয়ে ক'ব নোৱাৰে। মই আকৌ ইমান দিন মিয়াটো কৈ আছিলোঁ এইবুলি ভাবি যে আপোনালোকেতো ডেফিনেশ্যনটো মানি লৈছে বুলি, যদি মানি লোৱা নাই তেতিয়া কালিৰ পৰা মই এই শব্দটো ময়ো নকওঁ, কাৰণ মই এইটো পদত থাকি মই ক'ব নোৱাৰোঁ। ইমান দিনে মই কৈ আছিলোঁ যে এইটো শব্দ ক'লে আপোনালোকে ভাল পায় বুলি, যে সন্মানীয় শব্দ বুলিহে মই কৈ আছিলোঁ ইমান দিনে। পাকিস্তানী মুছলমান শব্দ আমিতো কেতিয়াও ইউজ নকৰোঁ, কিন্তু মালচন্দ্ৰ পেগু তেওঁ উল্লেখ কৰিছে আমিতো কেতিয়াও এই ধৰণৰ শব্দ নকওঁ, আপোনালোকে জানে বহুত, আৰু মিয়াটো কেতিয়াৰ পৰা কোৱা কৰিছোঁ যেতিয়া আপোনালোকে মানি লৈছে আমি মিয়া বুলি, তাৰ আগতেতো মিয়া শব্দটো আমি নকৈছিলোঁ, খুব সাৱধানে কৈছিলোঁ যে পূৰ্ববংগীয় অনুপ্ৰৱেশকাৰী এই ধৰণৰ শব্দ কৈছিলোঁ। যেতিয়া আপোনালোকে মিয়াটো সৰ্বসন্মতিক্ৰমে মানি ললে যে আমি মিয়া বুলি, তেতিয়াহে আমি মিয়াটো কওঁ, আজি আগতে মিয়া নকৈছিলোঁ। না, আমি সৰ্বসন্মতিক্ৰমে কোনে মানি লৈছে? আচ্ছা, তেতিয়াহ'লে এইটো মই নাজানো, মই মানা বুলি ভাবিছিলোঁ, কাৰণ আমাৰ হেৰি চেঙাৰ চেঙাৰ বিধায়ক তেওঁ মিয়াটো মানি লৈছিলে, এতিয়া যদি মানি লোৱা নাই, এইটো মানা নাই, এইটো মানা নাই, এইটো মানা হোৱা। আচ্ছা, তেতিয়াহ'লে অধ্যক্ষ মহোদয়, তেতিয়া ময়ো মানা ভাষাটো ময়ো মোৰ ভাষাটো কাৰেকশ্যন কৰিব লাগিব, কাৰণ কাৰো মনত দুখ দিয়া শব্দ মুখ্যমন্ত্ৰীয়ে ক'ব নোৱাৰে। মই আকৌ ইমান দিন মিয়াটো কৈ আছিলোঁ এইবুলি ভাবি যে আপোনালোকেতো ডেফিনেশ্যনটো মানি লৈছে বুলি, যদি মানি লোৱা নাই তেতিয়া কালিৰ পৰা মই এই শব্দটো ময়ো নকওঁ, কাৰণ মই এইটো পদত থাকি মই ক'ব নোৱাৰোঁ। ইমান দিনে মই কৈ আছিলোঁ যে এইটো শব্দ ক'লে আপোনালোকে ভাল পায় বুলি, যে সন্মানীয় শব্দ বুলিহে মই কৈ আছিলোঁ ইমান দিনে।